হেল্ল' গুড মৰ্ণিং এভৰি ওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আপোনালোক সকলোকে পুনৰবাৰ মোৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছো আজি মই শ্বেয়াৰ কৰিবলৈ ওলাইছো মৰ্ণিং ব্ৰেকফাষ্ট খুব কম সময়তে আচলতে ৰেডি কৰিব পাৰি তাৰ উপৰিও ই স্বাস্থ্যৰ কাৰণে বহুত বেছিয়ে ভাল হয় বজাৰক তেনেহ'লে আজি আপোনালোকক দেখাওঁ খুব কম সময়তে বনাব পৰা এটা ব্ৰেকফাষ্ট মই যিহেতু বনাবলৈ লৈছোঁ অ'টছ সেইকাৰণে প্ৰথমতে গাখীৰখিনি গৰম হ'বৰ কাৰণে ভালদৰে উতল আহিবৰ কাৰণে বঢ়াই দিছোঁ তাৰপাছতে এয়া উতল আহিব দেখিছে তাৰপাছত ধুনীয়াকৈ মই অ'টছখিনি দি লাহে লাহে লৰাই থাকিম কাৰণ নহ'লে জল্দি মানে জ্বলি যোৱা ভয় থাকে আৰু যিহেতু ইণ্ডাকশ্যনত বনোৱা হৈছে সেইকাৰণে তাৰপাছতে তাৰপিছতে ড্ৰাই ফ্ৰুট বগেৰাও দিব পাৰে আপোনাৰ চইচ অনুসৰি দিব পাৰে আপোনাৰ যি ভাল লাগে আচলতে খাই মইতো খিচমিচটো অলপ ভাল পাওঁ খাই খিচমিচটো দি পিনে সেইকাৰণে দিলোঁ আৰু সেয়া অলপ দি দিলোঁ তাৰপিছতে খুব কম পৰিমাণে আচলতে বেছি যিমানটো আপোনালোকে মিঠা ভাল পায় আৰু সেয়াৰ অনুপাতে আপুনি চুগাৰটো এড কৰিব লাগে তাৰপিছত ধুনীয়াকৈ অলপ টাইম লৰাই থাকি ভালদৰে উতল আহিব দিলেই এইখিনি আমাৰ অ'ট্ছখিনি ৰেডি হৈ গ'ল অ'টছখিনিতো যিহেতু ৰেডি হৈ গ'লে এইফালে মই বাউল এটাত আচলতে প্ৰথমতে কল কাটি লৈছোঁ জাহাজী কল এটা মানে মই জাহাজী কলৰ লগত অ'টছটো খাই বহুত বেছিয়ে ভাল পাওঁ ত' প্ৰথমতে জাহাজী কলখিনি এনেধৰণে সৰু সৰুকৈ কাটি লৈছোঁ এই কাটি থোৱা কলখিনিৰ ওপৰতে ৰেডি হৈ থকা মোৰ অ'টছখিনি এনেকৈ দি ল'লোঁ কোনে কোনে এনেকৈ খাই ভাল পায় জনাবচোন মই কিন্তু বিৰাটেই ভাল পাওঁ আৰু যিসকলে খোৱা নাই তেনেহ'লে এবাৰ খাই চাব নিশ্চয় ভাল পাব আৰু তাৰপাছত মই এয়া ষ্ট্ৰবেৰী দি লৈছোঁ ষ্ট্ৰবেৰী ফ্লেভাৰটো মই বহুত বেছি ভাল পাওঁ সেইকাৰণে দি লৈছোঁ আৰু এয়া আজি মোৰ ইমানে আছিলে ব্লগটো আকৌ পুনৰ নতুন এটা